রজা রানী সহযোগ করেছে নতুন স্যাভলন হেক্সা অ্যাডভান্স সো হেক্সা প্রো পাওয়ারৰ হৈতে মেসো সহি সহি লগায়া হে ইয়ামাহাৰে জি আৰ 125 FI হাইব্ৰিড গুড নাইট গোল্ড ফ্লাশ উইথ ভিজিবল ফ্লাশ ভাইপার্স প্রেস্টিজ সুইচ প্রেসার কুকার কন্ট্রোল স্পিলেজ আৰু বন্ধন ব্যাংক আচ্ছা রতন এ মুমতে ন্যায় জানো সসাকে হৈছে মুৰ মতে হল কেনেকে সা তাই যেতিয়া বদনামি হলে অ এই বদনামটোৰ বাবে তাইক কোনে বিয়া কৰালেহেঁতেন কিয় চন্দন নাছিল জানো আবেগত পাতিলেহেঁতেন কিন্তু কেইদিনমানৰ পাছতে সিহঁতৰ সংসাৰত ফাট মিলিলেহেঁতেন অঁ তেতিয়া বৈষ্ণৱী অৱস্থাটো কি হ'লহেঁতেন শনি কাৰ্যটো সদায় নাথাকে মানুহৰ বয়স হ'লে এদিন মৃত্যু হ'বই শনি কাৰ্য নোহোৱা হোৱাৰ পাছত তাইৰ অৱস্থাটো কি হ'ব সেই বুলি সেই অসভ্যটোলৈ বিয়া দিয়াটো যুক্তিসংগত হোৱা নাই প্ৰথমতে ময়ো তেনেকৈ ভাবিছিলোঁ কথাটো বেয়া হৈছিল কিন্তু পিছত ভাবিলোঁ যদি বিকাশে তাক বিয়া কৰায় তাই বদনামৰ পৰা মুক্তি পাব আৰু তাইও ধৰি লওক আশ্ৰয় এটা পাব মানি ল'লোঁ মৌজাদাৰটো বেয়া মানুহ কিন্তু মৌজাদানী বাইদেউ ভাল কিন্তু দেই দুইজনী মিলিব খুব কিন্তু সুখী হ'ব তাই দেই বৈষ্ণৱী কওক কিবা এটা খাই লো আহি আহা মোৰ ভোক নাই মই ৰজা সিদ্ধান্ত তুমি কিয় ল'লা ভালৰ বাবে লৈছো কাৰ মোৰ এইটো সিদ্ধান্তত তোমাৰ একো ভাল নহয় বৰঞ্চ বেয়াহে হ'ব আৰু বেয়া নহয় বৌ আৰু সেইটো মই ভালদৰে জানো বৈষ্ণৱী তুমি কিভাৱে বিকাশৰ লগত এনেকৈ বিয়া হৈ গুচি আহিলা সেইটো মই নাজানো কিন্তু চন্দ্ৰৰ লগত তুমি বৰ অন্যায় কৰিলা চন্দ্ৰৰ লগত আপোনাৰ ঘৰখনে কি অন্যায় কৰিছিলে সেইটো ঠিক কৰি লওক প্ৰথমে তাৰপিছত চন্দ্ৰক মই অন্যায় কৰা বুলি ক'ব পাৰিব ঠিক কৰিবলৈ মোৰ ভাগৰ লগা বুলি কৈছিলোঁ ৰেষ্ট লওঁ সেন্দুৰ অঁ আচলতে নামঘৰত সেন্দুৰ দিয়া নহ'ল যে সেইকাৰণে ইয়াতে দি দিওঁ ধৰাচোন বৌ ধৰা এইটো মানে আচলতে বৌতিৰ সিঁদুৰ দেমা নিয়ম আমাৰ সম্পৰ্কটোত কোনেও আশা কৰিব নালাগে বৌ মোক কিবা খাবলৈ দিয়ক খং আচলতে কৰিব জোখতকৈ বেছিয়ে কৰিব লাগে আৰু মই সেইটো সহ্যও কৰিব লাগিব কৰিম সহ্য বহা
কি দিছে এইবোৰ? লুচি নুখোৱা নেকি তুমি? লুচি খাওঁ, কিন্তু লগতে এইবোৰ দিছা যে? বেলেগ নাই। তুমি ভালপোৱা বুলিহে বনাইছিলোঁ। মোৰ ভালপোৱা বেয়া পোৱা আপুনি নাজানে। কিবা গ্ৰেভি চেভি নিচিনা নাই? গ্ৰেভি? বৌ গ্ৰেভি অকণ বনাই দিবা নেকি? বৌ প্লিজ, এইবোৰ নাখাওঁ তেন্তে। জীয়েকৰ দায়িত্ব তাই নকৰিলে, মই কিন্তু বাপেকৰ দায়িত্ব কৰিম। মৰা মানুহৰ একো বস্তুৱে নাৰাখো মোৰ ওচৰত, মায়া আহিবলৈ নিদো আৰু। আপুনি এনেকৈ কাপোৰবোৰ দলিয়াইছে যে? আপুনি মোৰ কথাত বেয়া নাপাব, আচলতে মই আপোনালৈ নহয়, বৈষ্ণৱীৰ ওপৰতে খং উঠিছে, এতিয়া উঠি আছে। মৰা মানুহৰ কথা আলোচনা নকৰো নেকি বাইদেউ? তাই মৰা বুলি আপুনি ভাবিব পাৰে, কিন্তু আপোনাৰ ছোৱালী যে এতিয়াও জীয়াই আছে সেইটো কথা আপুনি নভবাকৈ থাকিব নোৱাৰে। কাৰোবাৰ বাবে তাই জীয়াই আছে যদি থাকক, মোৰ বাবে কিন্তু তাই মৰিল, মই আৰু নাপাতো তাইৰ কথা। তাইৰ কথা নাভাবে যদি কাপোৰবোৰ কিয় দলিয়াইছে? কলঙত উটুৱাই দিম, বেলেগে অস্থি উটুৱাই, মই কাপোৰকে অস্থি জ্ঞান কৰিছো। কাপোৰখিনি তাইক দি দিয়কগৈ, তাইৰ প্ৰতি মোৰ অলপো ভাল ভাৱ নাই, কিন্তু পাছত যাতে আপোনাক স্বাৰ্থপৰ বুলি নকয় সেইকাৰণে কৈছো। মই স্বাৰ্থপৰ? তাইৰ মাক ঢুকোৱা তাই গমেই নাপায়, তেতিয়াৰে পৰা অকলে ডাঙৰ কৰিছো তাইক, খুব আৰামত ৰাখিব পৰা নাছিলো, কিন্তু কষ্টও দিয়া নাছিলো, নিজৰ বাবে অলপো নাভাবাকৈ তাইৰ বাবে কৰিলো, কি পালো? কাপোৰখিনি তাইক দি দিয়কগৈ, ইমানখিনি কৰাৰ পাছত নিজৰ দুখ শেষত ৰাখি নথব। নোৱাৰো মই, তাইৰ মুখ আৰু মই নাচাওঁ। মুখ দিব, মই গৈ দি থৈ আহিমগৈ। আপুনি এইযোৰ লোৱা, তুমি খুব ভাল পাবা। কি এইযোৰ? চাদৰ মেখেলা, বোৱাৰী হৈ চুইদাৰ পিন্ধি থাকিলে বেয়া দেখিব নহয়, আৰু কাইলৈ চাগে তোমাক মানুহ আহিব চাবলৈ। মই হাতী নে বাঘ চাবলৈ যে আহিব? তুমি মৌজাদাৰ ঘৰৰ নতুন বোৱাৰী, আৰু শুনা মিঠাইও আনিছোঁ, মানুহ আহিলে কিন্তু চবকে খোৱাবা দেই। চাওঁ ৰ'বাচোন কেনেকুৱা লাগে, চাওঁ। মোক হাত নলগাবা। আমাৰ বিয়া হ'ল এতিয়া, ৰাইজে সৰু কৰি বসতি হ'বলৈ আমাক আশীৰ্বাদ দিছে। কি কি কি? হৰ গৌৰী বসতি? প্ৰথমে নিজে হৰৰ সমকক্ষ হৈ লোৱা, তাৰ পিছত তুমি হৰ গৌৰী বসতিৰ সপোন দেখিবা। তুমি কথাবোৰ কিয় এনেকৈ কৈছা? বুজাই ক'ব লাগিব নেকি কিয় কৈছোঁ মই? মইতো মোৰ নিজৰ ভুলখিনি স্বীকাৰ কৰিছোঁ। স্বীকাৰ কৰি ল'লে সকলো প্ৰব্লেম চল্ভ হ'লে, আইন নাথাকিলেহেঁতেন, জেইল নাথাকিলেহেঁতেন। না, তুমি যদি মোক কোৱা মই পুলিচৰ আগতে মোৰ দুখ স্বীকাৰ কৰিম, লাগিলে জেললৈও যাম। কাৰ আগত নাটক কৰিছা? নাই কৰা নাটক, তোমাৰ বাবে মই সকলো কৰিব পাৰিম, তুমি যি কৰিবলৈ কোৱা। তেন্তে তোমাৰ দাদা নবৌৰ ৰুমটো মোক দিয়া। কি? চব কৰিবা বোলে আকৌ মোৰ কাৰণে? তেন্তে এতিয়া আকৌ কি হ'ল? দাদাহঁতৰ ৰুমটোনো কিয় লাগে, তুমি এইটো ৰুমতে থাকা, মই লাগিলে তোমাক নতুন বিচনা এখন আনি দিম। মোক বিচনা নালাগে, ৰুমহে লাগে, পাৰিবানে নোৱাৰা কোৱা। এটা কাম কৰোঁ, এযোৰ মই থৈ আহিছোঁ, তোমাৰ মন গ'লে পিন্ধিবা, মই নবৌৰ লগত কথা পাতি আহোঁ।
আহি আছো। ও কোৱাচোন। হেৰি মানে কথা এটা আছিলে। কোৱা। কি বুলিনো কওঁ, তুমি মূৰমত হ'বলৈ অসুবিধা পাবা নেকি বাৰু? মানে মানে বৈষ্ণৱীক এই ৰুমটো লাগে। প্লিজ বৌ, বৈষ্ণৱীৰ কণ্ডিশ্যনটো তুমি গম পোৱাই। তাইক মানে মই অলপ মানুহ বেয়া পাবলৈ দিব নোৱাৰোঁ। তাই যি বিচাৰে মই তাকে দিব বিচাৰোঁ। সাপ হৈ খুটি বেজ হৈ যাবা। মই মোৰ ভুল স্বীকাৰ কৰিছোঁ বৌ। ভুল নহয়, পাপ। পাপীৰো পাপ খণ্ডন কৰিবলৈ মন যাব নোৱাৰে জানো বৌ। ৰত্নাকৰ বাল্মীকি হৈছিল, মই জানো মই বাল্মীকি হ'ব নোৱাৰোঁ, কিন্তু মই যে ৰত্নাকৰ নহওঁ সেইটো কথা দিছোঁ বৈষ্ণৱীক। ৰাখিব পাৰিবা? পাৰিম, মৰি যাম কিন্তু মই কথাটো ৰাখিম। যোৱা, বৈষ্ণৱীক ইয়ালৈ আহিব পাৰিব বুলি কোৱা। থেংক ইউ, থেংক ইউ ছ' মাছ বৌ, মই আহিছোঁ। আরে কলপুল তো লৈ আনা, আর যা এইখিনিতে পুতিব লাগিব হা। আর শুন, এইখিনিতে এনেকে লাইটটো লগাই দিবি দেই, এইটো ভালকে পুত, ভালকে পুতিবি কিন্তু যাতে লৰি না যায়। ঐ বিকাশ, দেৱালী পাতিছ? মৌজাদাৰ ঘৰ দেৱালী কেনেকৈ পাতে সকলোৱে জানে। বঢ়িয়া বঢ়িয়া, আমি দুইটা টাউনলৈ যাওঁ, দামী মাল এটা লৈ আহিম, বহি দিম ৰাতি একেলগে। মই আৰু মদ নাখাওঁ। আচল মাতো লৈ আহিম নেকি? মই একো নিচাই নকৰোঁ। বাবা খেবি নে? এবাৰ গ'লে বুজি নাপাওঁ। আৰু ছাৰ জনক চিধাকেই কৈছোঁ, চলিবলৈ যদি পইচা নাই মই পঠিয়াই দিম, কিন্তু মোৰ ঘৰলৈ নাহিবি। কিয়? কিয়তো তোক মই আকৌ বুজাই ক'ব লাগিব নেকি? মুডটো ভাল ভাল হৈ থাকিবলৈ দে, যা। কিন্তু যাবলৈ কৈছোঁ না, যা। ভাইটি। অঁ বৌ কোৱা। চাওঁ এইফালে আহাচোন। অঁ গৈছোঁ। অঁ বৌ কোৱা, কিবা আনিব লাগিব নেকি? নালাগে, বেলেগ কিবা এটা ক'বলৈহে মাতিছোঁ। কোৱাচোন, এইবাৰ দেৱালী পাতিব নালাগে নেকি? কিয়? দাদা যে জেলত আছে, তেনেস্থলত ঘৰত দেৱালী পাতা বুলি গম পালে তেওঁ মনত কষ্ট নাপাব জানো। ঠিক আছে, তুমি দাদাৰ কষ্টখিনিৰ লগতে বৈষ্ণৱীৰ কথা এবাৰ ভাবা। তাই কি ছিটুৱেশ্যনত আছে অকল মই জানো। দেউতাকে নামঘৰত কেনেকুৱা ট্ৰিট কৰিছিলে তুমি নিজ কাণে এবাৰ শুনিব লাগিছিলে আৰু দেখিব লাগিছিলে। দেউতাকৰ এগেইনষ্টত গৈ পেলাই তাই মোলৈ বিয়া হৈছে, গতিকে তাইৰ প্ৰতি মোৰ দায়িত্ব আছে। আৰু দাদাৰ প্ৰতি? আজি যদি মই দেৱালী নাপাতোঁ কাইলৈ কি দাদা ঘূৰি আহিব নেকি? ইমান স্বাৰ্থপৰ নহ'ব, বৈষ্ণৱীৰ বাবে মই সকলো কৰিম। দেৱালী আজি পাতিম আৰু আগৰবাৰতকৈ বেছি ডাঙৰকৈ পাতিম। তাইক নক'ব মই কামপুৰলৈ যোৱাটো, সোনকালে আহিম। পাৰিলে কলপুলি এটা কাটি থ'বচোন। কলপুলি? অঁ। কিয়? আজি দেৱালী নহয় জানো? দেৱালী পাতিম বুলি ভবা নাছিলোঁ, কিন্তু তাইৰ মনটো ভাল লগাবলৈকে পাতিম। আপুনি পাৰিলে কটাই থ'ব। আগতে মই নাই নিজেই কলগছ কাটি বিষ্ণুৰ সৈতে পুতিছিল পদূলিত, শাৰী শাৰীকৈ বন্তি জ্বলাইছিল, বাঁহৰ কামি খুচি খুচি। এতিয়াতো তাই মোৰ বুকুতে খোজটো মাৰিলে। হৈ যোৱা কথাবোৰ ভাবি নাথাকিব, আজি কাপোৰখিনি দিয়াৰ পাছত তাইৰ লগত সকলো সম্বন্ধ শেষ। জাহ্নৱীৰ বাবে ল'ৰা এটা চাব, কিন্তু চন্দ্ৰ নহয়। চন্দ্ৰ তাৰ ঘৰটো চাগে আজি এগছি বন্তিও নজৰিব। কি কৰোঁ মই? সফেদ ড্ৰেছ পিন্ধিলেই মানুহ সফেদ হৈ নাযায়। মই কোন তই চিনি পাৱ? ভালদৰে চিনিব, ৰাতি ভালকৈ শুবি, কোনে আহি ডিঙি চিপিব গমেই নাপাবি। কোন তই? দোষ্ট। চিধাকৈ ক, কোন তই আৰু মোক কেনেকৈ চিনি পাৱ?
বোবা ল'ৰা এটাক মিছা কেছত ফচাই ছমাহ জেল খুৱাই সুধিবলৈ আহিছো মই কোন? বোবা ল'ৰা মানে চন্দ্ৰ, তোক চন্দ্ৰই পঠাইছে মানে? সি কোৱা হ'লেতো বাঘে নেলু চেপি পেলোৱাৰ দৰে ডিঙি চেপি পেলালো। তোৰ ভাগ্য ভাল মই নিজে আহিছো। তই মোৰ নেলু চিঙিবি, কলপুলি এটাকে দি আহো যাওঁ। নাই, তাৰ ওচৰলৈ যাব নোৱাৰো। তাকেই মই ভাল পাওঁ বুলি সি জানিব নালাগিব কেতিয়াও। নিজক কণ্ট্ৰল কৰি ৰাখিব লাগিব, কণ্ট্ৰল কৰিবই লাগিব নিজক। বৈষ্ণৱী, তোমাক লগ পাবলৈ কোনোবা আহিছে, আহক। ৰজা ৰাণী সহযোগ কৰিলে নতুন চাৰ্লন হেক্সা এডভান্স শ্ব হেক্সা প্ৰো পাৱাৰৰ সৈতে। মেছো সহী সহী লগায়া হে ইয়ামাহা ৰে জি আৰ 125 এফ আই হাইব্ৰিড গুড নাইট গোল্ড ফ্লাছ উইথ ভিজিবল ফ্লাছ ভাইপাৰ্ছ প্ৰেষ্টিজ স্বচ্ছ প্ৰেছাৰ কুকাৰ কণ্ট্ৰল স্পিলেজ আৰু বন্ধন বেংক।